বন্ধু বান্ধৱীসকল, ভাৰতত ইংৰাজ শাসনৰ সূত্ৰপাত হৈছিল 1757 চনৰ পলাচী যুদ্ধৰ পৰা। আৰু তেতিয়াৰ পৰা ভাৰতে স্বাধীনতা লাভ কৰাৰ সময়লৈকে ব্ৰিটিছৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ আন্দোলন আৰম্ভ হৈছিল। সেই আন্দোলনসমূহত হাজাৰ হাজাৰ দেশপ্ৰেমীৰ প্ৰাণ উৎসৰ্গিত হৈছিল। অসমতো আন্দোলনকাৰীৰ তেজেৰে বাট পথ ৰাঙলী হৈ পৰিছিল। তেওঁলোকৰ বলিদানৰ ফলস্বৰূপে অৱশেষত দেশে স্বাধীনতা লাভ কৰিলে। আৰু আজি মই আপোনালোকলৈ লৈ আহিছোঁ তেনে এক আন্দোলনৰ পটভূমিত ৰচিত হোৱা এখন উপন্যাস, মৃত্যুঞ্জয়। 1942 চনৰ গণ আন্দোলনত সংঘটিত হোৱা ঘটনাসমূহৰ আলমত বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যদেৱে ৰচনা কৰা এইখনেই প্ৰথম জ্ঞানপীঠ বঁটা বিজয়ী অসমীয়া উপন্যাস। অশ্ৰুটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাই আৰম্ভ কৰিবলৈ লৈছোঁ উপন্যাসখনৰ প্ৰথমটো খণ্ড। ভিভিৰাম, মানিকবৰা আৰু ধনপুৰ এই তিনিওজন আছিল সেই সময়ৰ শান্তি সেনাৰ সদস্য। ইয়াৰে ধনপুৰ হ'ল এটা সফল ডেকা। হাইস্কুলৰ দেউনা পাৰ হ'ব নোৱাৰি সি শান্তি সেনাত যোগদান কৰিলে আৰু শান্তি সেনাৰ সক্ৰিয় সদস্য হিচাপে কাম কৰিবলৈ আৰম্ভ কৰে। ভিভিৰাম হ'ল শান্ত স্বভাৱৰ এজন সাংসাৰিক ব্যক্তি আৰু এই ভিভিৰামেই ধনপুৰক শান্তি সেনাত ভৰ্তি কৰায়। ইয়াৰ পাছৰটো চৰিত্ৰ হ'ল মানিকবৰা। মানিকবৰা হ'ল ভকত, ভগৱানৰ ওপৰত তেওঁ অগাধ বিশ্বাস। সেই সময়ত পুলিচ আৰু মিলিটেৰীৰে গোটেই দেশ ভৰি পৰিল, গতিকে শান্তি সেনাৰ সদস্যসকলৰ কাম কাজবিলাকো সেই অনুপাতে বাঢ়িবলৈ ধৰিলে। শান্তি সেনাৰ সদস্য হিচাপে তেওঁলোকে কৰিবলগীয়া প্ৰধান কাম আছিল মিলিটেৰী সকলো ধৰণৰ যোগান বন্ধ কৰা। তাৰ বাবে তেওঁলোকে দলং ভঙা, ৰেল লাইনৰ ফিচ প্লেট খোলা আদি কামবোৰ কৰিব লগা হৈছিল। ইয়াৰ পিছৰ চৰিত্ৰটো হ'ল দৈপাৰা সত্ৰৰ গোঁসাই, আৰু গোঁসাই আছিল সেই সময়ৰ কংগ্ৰেছৰ সভাপতি। এতিয়া ধনপুৰ, মানিকবৰা আৰু ভিভিৰাম তেওঁলোক গোটেই তিনিওজন শান্তি সেনাৰ বিশেষ কামত গোঁসাইক লগ ধৰিবলৈ দৈপাৰা সত্ৰলৈ যাবলগীয়া হয়। জাগিৰোডৰ পৰা সত্ৰলৈকে তেওঁলোকৰ আগত সম্পূৰ্ণ এটা 25 মাইল জোৰা দীঘলীয়া বাট আছিল। গতিকে ভিভিৰামে প্ৰথমতে কথাৰ আৰম্ভণি কৰিলে, ক'লে কেঁচা বৰলক জোকাই ল'লে গা হাৰিবলৈ টান। এই বাক্যহাৰি মই এইটো কাৰণেই কৈ দিছোঁ, কিতাপখনৰ আৰম্ভণি বাক্য এইটো। এই দীঘলীয়া যাত্ৰাৰ মাজতে আছিল কপিলী নৈ, আৰু এই কপিলী আছিল ধনপুৰৰ প্ৰথম প্ৰেমৰ সাক্ষী। গতিকে কপিলীখন দেখাৰ লগে লগেই ধনপুৰৰ মনৰ দুৱাৰ খুলি সোমাই আহিল ডিমি। ধনপুৰৰ প্ৰথম প্ৰেমৰ অনুভূতি এই ডিমি আছিল এজনী সুন্দৰী মিকিৰ গাভৰু। বন্ধু বান্ধৱীসকল, ডিমিৰ সৌন্দৰ্যতা তথা বাকী চৰিত্ৰসমূহৰ বিশদ বৰ্ণনা পাবলৈ আপোনালোকে উপন্যাসখন নিশ্চয় এবাৰ পঢ়িব। ভট্টাচাৰ্যদেৱৰ অপূৰ্ব বাক্য গাঁথনিয়ে আপোনালোকক নিশ্চয় মোহিত কৰিব। আৰু এই ডিমিৰ মাক আছিল কাদম। এদিনাখন ধনপুৰ ডিমি আৰু কাদমৰ পাছে পাছে আহি কপিলীৰ পাৰ পালেহি। আৰু সেইদিনাই কাদমে তাক ক'লে যে এটা গাৰু মানুহৰ লগত ডিমিৰ বিয়া হ'ব। কথাষাৰ শুনি ধনপুৰৰ অন্তৰ জ্বলি গ'ল, সি আৰু ডিমিলৈ চাব নোৱাৰা হ'ল। কথাৰ মাজতে এইবাৰ তিলক ডেকা, সুভদ্ৰা, শইকীয়া হচি আৰু কলি বাইদেউৰ কথা ওলাল। ধনপুৰে ভিভিৰাম আৰু মানিকবৰাক কৈ গ'ল তিলক ডেকাৰ মৃত্যু কাহিনী। যিদিনাখন ৰাতি তিলক ডেকাৰ মৃত্যু হৈছিল সেইদিনাখন সুভদ্ৰাহঁতৰ গাঁৱত শান্তি সেনাৰ সদস্যসকলে মিলি একেলগ হৈ মৃত্যুসেনাৰ সভা পাতিছিল। আৰু তিলক ডেকাৰ দায়িত্ব পৰিছিল যে পুলিচ বা মিলিটেৰী আহিলে গাঁৱৰ মানুহবিলাকক হিঙা বজাই ইনফৰ্ম কৰিব। সভা চলি থকাৰ মাজতে শইকীয়া উচি লগত মিলিটেৰী এটা দল লৈ আহি তাত উপস্থিত হ'লহি। আৰু তাকে দেখি তিলক ডেকাই গাঁৱৰ মানুহবিলাকক ইনফৰ্ম কৰিবৰ কাৰণে হিঙা ফুকিলে। আৰু হিঙা ফুকাৰ লগে লগে পুলিচ আৰু মিলিটেৰীৰ গুলীত তিলক ডেকা মৰা পৰিল আৰু গাঁৱৰ যিবিলাক সভাত উপস্থিত আছিলে সেই উপস্থিত থকা মানুহবিলাক পলাই সাৰিবলৈ সক্ষম হ'ল। আৰু এই ঘটনাটোৰ কাৰণেই পিছদিনাখন পুলিচে সেই গাঁৱৰ মানুহখিনিৰ ওপৰত অত্যাচাৰ চলাল। আৰু তাৰ ফলস্বৰূপে এই সুভদ্ৰা নামৰ ছোৱালীজনীয়ে 10টাকৈ মিলিটেৰীৰ হাতত নিজৰ সতীত্ব হেৰুৱাবলৈ বাধ্য হ'ল। আৰু তাইৰ প্ৰাণ ৰক্ষা কৰিবলৈ গৈ কলি বাইদেউৰ সৈতে সি কি কৰিব লগা হ'ল তাকো সিহঁতক কৈ গ'ল।
আৰু শেষত ধনপুৰে এইটোও ক'লে যে এই সুভদ্ৰাকে সি মনে মনে বিয়া কৰিব বুলি ভাবি থৈছে। ধনপুৰৰ কথা শুনি মানিক বৰা আৰু ভিভিৰামে আচৰিত হৈ ধনপুৰলৈ চালে। আৰু এনেকৈ কথা পাতি পাতি তেওঁলোকে সত্ৰ পালেগৈ। গোঁসাইৰ ঘৰৰ ভিতৰত সোমাই তেওঁলোকে দেখিলে যে গোঁসাইৰ লগতে আৰু তিনিজন লোক মাজতে জুয়ে কোৰা লৈ বহি আছে, আৰু সেইকেইজন হ'ল জয়ৰাম মেধি, আহিনা কোঁৱৰ আৰু দধি বৰদলৈ। আৰু তেওঁলোক আটাইকেইজন হ'ল ভকত, ভগৱানৰ ওপৰত তেওঁলোকৰ অগাধ বিশ্বাস। কিন্তু ধনপুৰ আছিল তেওঁলোকৰ সম্পূৰ্ণ বিপৰীত। তাৰ মতে ভগৱান নাই, যদি থাকিলহেঁতেন সুভদ্ৰাৰ ওপৰত হোৱা অত্যাচাৰৰ সময়ত ভগৱানৰ আবিৰ্ভাৱ নিশ্চয় হ'লহেঁতেন। আৰু ধনপুৰৰ এনেকুৱা নাস্তিক মনোভাৱ তথা কথা বতৰাৰ বাবে তেওঁলোকৰ খং উঠিল। আৰু ধৰ্ম অধৰ্ম তথা ভগৱান থকা নথকাক লৈ তেওঁলোকৰ মাজত বাক বিতণ্ডা চলি থাকিল। তেওঁলোকৰ তৰ্কাতৰ্কিৰ মাজতে এইবাৰ গোঁসাইয়ে মাত লগালে, আৰু গোঁসাইৰ কথামতে তেওঁলোক সকলোৱে মিলি এইবাৰ মূল কথা আলোচনা কৰিবলৈ বহিল। জয়ৰাম মেধিক দায়িত্ব দিলে যে মানিক বৰাক তেওঁ লগত নি শুবলৈ দিব। মধু আৰু ধনপুৰক দায়িত্ব দিলে লয়ৰাম নামৰ এটা চিকাৰীৰ পৰা এটা বন্ধুকণা। সকলোৱে খাই বৈ উঠি নিজৰ নিজৰ কামত ব্যস্ত হৈ পৰিল। ভিভিৰাম আৰু গোঁসাইয়ে দুই এক কথা বতৰা পতাৰ পাছতে শুবলৈ বুলি ঠিক কৰিলে। আনফালে ধনপুৰ আৰু মধু গ'ল বন্দুক আনিবলৈ। যাওঁতে ধনপুৰে কৈ গ'ল অত্যাচাৰৰ নতুন নতুন ঘটনা, যিবোৰ মধুৱে আগতে গম পোৱা নাছিল। কামটোত মধুৰ ইচ্ছা নাছিল যদিও গোঁসাইৰ সন্মানৰ খাতিৰতে কামবোৰ কৰি আহিছিল। কিন্তু ধনপুৰৰ মুখেৰে মদন আৰু ৰাউতা নামৰ ল'ৰা দুটাৰ মৃত্যুৰ কথা শুনাত তাৰ গা জ্বলি উঠিল। যাওঁতে বৰলুইতৰ এটা এৰাহতি পাৰ হ'ব লগা হ'ল। মধুৰ গাত সামান্য জ্বৰ আছিল যদিও সাঁতুৰি পাৰ হ'বলৈ ঠিক কৰিলে। ৰাতিৰ আন্ধাৰত থিয় সাঁতোৰ দি নদী পাৰ হওঁতে মধুৰ এনে লাগিল যেন সি জীৱনৰ বৈতৰণীহে পাৰ হৈছে। তাৰ মৰমৰ মানুহজনীলৈ বৰকৈ মনত পৰিল। লয়ৰাম চিকাৰীয়ে বন্দুকটো দিয়াত অস্বীকাৰ কৰিলে, কিন্তু ধনপুৰৰ বুদ্ধি আৰু খামিডাঠ স্বভাৱৰ বাবে বন্দুকৰ লগতে লয়ৰামকো বন্দী কৰি নৈৰ ঘাটলৈ লৈ আহিল। পিছদিনা পুৱাতে দলৰ সকলো নিজ নিজ কামত ওলাই গ'ল, আৰু গোঁসাই নিজেও যাবৰ বাবে সাজু হ'ল। আৰু সেইহতে গোঁসানীয়ে আহি দুখ মনেৰে গোঁসাইক ক'বলৈ ধৰিলে যে ইমানবোৰ অস্ত্ৰধাৰী সৈন্যৰ লগত কেইটামান মানুহে কি কৰিব? তিলক ডেকা, তিলেশ্বৰী, কনকলতা আদিক মৰাদি মাৰিব। কথাবোৰ শুনি গোঁসাইৰ মনটো বিষাদেৰে ভৰি পৰিল যদিও গোঁসানীক বুজনি দি ঘৰৰ পৰা ওলাই আহিল। আৰু ওলাই অহাৰ আগে আগে গোঁসানীৰ মুখৰ পৰা গম পাই আহিল এটা বেয়া খবৰ।